বিৰতিৰ পিছত মন্থনলৈ স্বাগতম। আমি কিছু সময়ৰ পিছতে আপোনাৰ লগত দেখুৱাম যে আমি 24 এপ্ৰিলতে কেনেকৈ কৈছিলোঁ যে বিজয় কৃষ্ণ সন্দিকৈ এই নিৰ্বাচনত পৰাস্ত হ'ব। ভোটগ্ৰহণৰ সমাপ্ত হোৱাৰ লগে লগে আমি ঘোষণা কৰিছিলোঁ তেজপুৰৰ পৰা ভূপেন বৰা হাৰিব আৰু কলিয়াবৰৰ পৰা বিজয়ী সাব্যস্ত হ'ব মুখ্যমন্ত্ৰী তৰুণ গগৈ পুত্ৰ গৌৰৱ গগৈ। সেয়া দেখুৱাম, কিন্তু তাৰ আগতে যুৱ প্ৰজন্মই কি কয় সেয়া জানিবলৈ আমি আনটো ষ্টুডিঅ'ত উপস্থিত থকা সুনীতৰ কাষলৈ যাব বিচাৰিছোঁ। সুনীত, তেওঁলোকে কি ক'ব বিচাৰিছে কংগ্ৰেছ মোদীৰ এই উত্থান প্ৰসংগত, তেওঁলোকে কি কৰিব বিচাৰিছে আৰু তেওঁলোক কিমান আশাবাদী মোদীক লৈ? হয়তো ইতিমধ্যে আমি কৈছোঁ যে আমাৰ মাজত বহুকেইজন যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে বা সাংবাদিকতাৰ শিক্ষাৰ্থী আছে। মই প্ৰথম প্ৰাঞ্জল মহন্ত আপোনাৰ ওচৰলৈ যাব বিচাৰিম যে যিহেতু দেখা পোৱা গৈছে ধুমুহা বলিল আৰু ধুমুহা বলাৰ মাজতেই মাধ্যমেৰে ধুমুহাত পৰিয়েই হওক বা মোদীৰ নেতৃত্বত এতিয়া চৰকাৰ গঠন কৰা হ'ব, এতিয়া আমি কি আশা কৰিম? কিমান যুৱ প্ৰজন্ম যথেষ্ট উৎসাহেৰে ভোট দিলে আৰু ভোট দি পেলাই নিৰ্বাচিত কৰিলে, ৱেভ এটা হ'ল, মোদী চৰকাৰ হ'ল, এতিয়া আমি কি আশা কৰিম? আচলতে কথা হ'ল কি, সমগ্ৰ ভাৰতবৰ্ষত ইমান দিনে যি স্বৈৰতন্ত্ৰৰ সূচনা হৈছিলে, ৰাজত্ব কৰিছিলে, ৰাজবংশৰ যিটো অঘোষিত ৰাজবংশৰ যিটো উত্থান ঘটিছিলে, সেইটো পতন হোৱাটো আমি বিচাৰিছোঁ। দ্বিতীয়তে হ'ল মোদী হাৱা বুলি যিটো এটা কথা ইতিমধ্যে গোটেই প্ৰচলন হৈ আছে, সেই মোদী হাৱাটো আচলতে এদিনত হোৱা এটা বুমেৰাং বা এটা উৰণীয়া কথা নহয়। মোদী নিজে সেই হাৱাটো সৃষ্টি কৰিব পৰা কেলিবাৰটোলৈ জন্ম হৈছে। তেওঁৰ নিজৰ কৰ্মদক্ষতা বা তেওঁৰ ৰাজনৈতিক যিটো অভিজ্ঞতা বা তেওঁৰ যিটো দ্ৰষ্টাৰ ভূমিকা, সেইটো সমগ্ৰ ভাৰতবৰ্ষৰ চুকে কোণে বিয়পি গৈছে। মই আমি আশা কৰোঁ সেই মোদীৰ যিটো দক্ষতা, সেই দক্ষতাটো প্ৰতিজন ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীয়ে আহৰণ কৰক আৰু ভাৰতবৰ্ষৰ যিটো হাজাৰ বছৰীয়া যিটো এটা কৰুণ পৰিণতি, সেই পৰিণতিৰ পৰা উত্থান কৰাৰ এটা তেওঁলোকে প্ৰতিশ্ৰুতি লৈ আগবাঢ়ক। মই মৃদুলৰ ওচৰলৈ যাব খুজিম। দেখা পোৱা গৈছে যে স্বাধীনতা লাভ কৰাৰ পিছত এইবাৰেই কংগ্ৰেছে দহকৰ ঘৰত আসনৰ সংখ্যা থাকিবলগীয়া হ'ল। ছোনিয়া গান্ধীৰ যিটো বিদেশিনী ইছ্যু, তেতিয়াও 114খন আসন আছিল আৰু সেই 114খন আসন কংগ্ৰেছৰ ইতিহাসৰ আটাইতকৈ সৰ্বনিম্ন আসন আছিল। জৰুৰীকালীন অৱস্থাৰ সময়তো ইমান এটা তথৈবস্ত অৱস্থালৈ যোৱা নাছিল আৰু আজি দেখা পোৱা গৈছিল যেতিয়া ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক যিহেতু প্ৰক্ষেপ কৰা হৈছিল, তেওঁলোকে যেতিয়া সংবাদ মাধ্যমক সম্বোধন কৰিছিল, ৰাহুলে কিবা এটা কওঁতে ছোনিয়াই কৈছে নো কমেণ্ট, হাতত ধৰি টানি লৈ গৈছিল। এই যিটো কংগ্ৰেছৰ অৱক্ষয়, এই অৱক্ষয়টোৰ কাৰণ এজন সচেতন যুৱক হিচাপে তুমি কি বুলি ভাবা? ধন্যবাদ সুনীত। প্ৰথম কথাটো হ'ল যে কংগ্ৰেছৰ যিটো দুৰ্নীতি, যিটো ভ্ৰষ্টাচাৰ, যিটো পৰিয়ালকেন্দ্ৰিক ৰাজনীতি, এই ৰাজনীতিক লৈ ভাৰতবৰ্ষৰ যুৱ প্ৰজন্মই হওক বা প্ৰবীণ প্ৰজন্মই হওক, এয়া সম্পূৰ্ণৰূপে তেখেতসকল মানে অতিষ্ঠ হৈ পৰিছে আৰু ইয়াক যিকোনো প্ৰকাৰেই মানে ইয়াক কংগ্ৰেছ এটা বিৰোধী এখন চৰকাৰ যে ভাৰতবৰ্ষত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোকে এটা দৃঢ় সংকল্প লৈছিল। আৰু সেইবাবে আপুনি যিটো কথা কৈছে যে আজি 1947 চনৰ পৰা যদি আমি ভাৰতবৰ্ষৰ এই ৰাজনৈতিক পৰিক্ৰমাটো বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে দেখা পাম যে এইবাৰ এই বোধহয় প্ৰথমবাৰৰ বাবে এটা অকংগ্ৰেছী চৰকাৰে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছে ভাৰতবৰ্ষত, আৰু এয়া ভাৰতবৰ্ষৰ বাবে। সেইকাৰণে কিছু সময় আগতে নৰেন্দ্ৰ মোদীয়ে সম্বৰ্ধন কৰা এই জনসভাখনত তেখেতে কৈছিলে যে এয়া ভাৰতবৰ্ষৰ কাৰণে দ্বিতীয় এটা অন্য এটা স্বাধীনতা, যে এই যে ভাৰতবৰ্ষত যিটো অৱস্থা আজি বৰ্তমান কংগ্ৰেছৰ হৈছে বা আমি অসমৰ প্ৰেক্ষাপট যদি আমি বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে যদি আমি চাওঁ যে অসমত, মই এটা কথা আপোনাক কৈ থৈ দিওঁ বা জনাই থৈ দিওঁ যে যদি তৰুণ গগৈয়ে এই যোৱা বিগত 10টা বছৰত ইমান আবুল তাবুল নবকিলেহেঁতেন, তেতিয়াহ'লে হয়তো কংগ্ৰেছে আৰু এটা বা দুটা আসন হয়তো নিশ্চয় তেখেতসকলে লাভ কৰিব। প্ৰিয়াংকুৰ ওচৰলৈ যাম। মই প্ৰিয়াংকু, দেখা পোৱা গৈছিল যে মোদীয়ে যিমানখিনি প্ৰচাৰ চলাইছিলে, প্ৰচাৰ সভাবিলাকত যথেষ্ট অত্যাধুনিক যিটো প্ৰযুক্তি, সেই প্ৰযুক্তি ব্যৱহাৰ কৰিছিল, ফেচবুকেই হওক বা অন্যান্য বিভিন্ন ধৰণৰ ছ'চিয়েল নেটৱৰ্কিং ছাইটেই হওক, যথেষ্ট আধুনিক প্ৰক্ৰিয়াৰ মাজেৰে, আধুনিক এটা সঁচা অৰ্থত এটা আধুনিক প্ৰক্ৰিয়াৰ মাজেৰে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছিল আৰু য'ত যুৱ প্ৰজন্ম অতি আকৰ্ষিত হৈছিল মোদীৰ প্ৰতি বা অন্যান্য কথা বতৰাৰ প্ৰতি, সেইটো বেছিক ফেক্টৰ নেকি? ধন্যবাদ সুনীতা, অন আছে, ধন্যবাদ। এতিয়া প্ৰথম কথাটো হৈছে যে নিৰ্বাচন আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তৰ পৰা আমি বিশেষকৈ দাবুনাৰায়ণ কৰণ, মই আৰু দিগন্ত বুঢ়াগোহাঁই, এই তিনিগৰাকীয়ে নিৰ্বাচনটো আচলতে নিউজ টাইমৰ মজিয়াত বিভিন্ন ধৰণে আলোচনা কৰিছিলোঁ আৰু তেতিয়া আমি দেখিছিলোঁ যে বিশেষকৈ উত্তৰ প্ৰদেশৰ নিৰ্বাচনী প্ৰেক্ষাপটটোত বিশেষকৈ আচলতে ভাৰতীয় জনতা পাৰ্টীৰ যি কাৰ্যসূচী, এই কাৰ্যসূচীসমূহে বিশেষ ভূমিকা গ্ৰহণ কৰিছিলে। আপুনি নিশ্চয়কৈ জানে যে চিটিজেন ফল একাউণ্টেবল গভৰ্ণমেণ্টৰ জৰিয়তে চাই পে চৰ্চা প্ৰগ্ৰেমৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষত যি এক ব্যতিক্ৰম ধৰণে কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল, এই কাৰ্যসূচীসমূহে সমগ্ৰ ভাৰতবৰ্ষতে এটা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি এটা সমৰ্থন সৃষ্টি কৰিছিলে। আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে, আমি বাৰে বাৰে কৈ আছিলোঁ যে উত্তৰ প্ৰদেশৰ নিচিনা এখন ৰাজ্য, যিখন ৰাজ্যত ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন অত্যন্ত দুৰ্বল আছিল, সেই ৰাজ্যখনৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবৰ কাৰণে যিদৰে অমিত শাহক প্ৰক্ষেপ কৰা হ'ল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত সমাজবাদী পাৰ্টীৰ কাৰণেই হওক বা ভাৰতীয় জনতা পাৰ্টীৰ কাৰণেই হওক, যাৰ কাৰণেই নহওক, যি এক সাম্প্ৰদায়িক সংঘৰ্ষ মুজাফৰনগৰত সংঘটিত হ'ল আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যি এক পোলাৰাইজেশ্যন হ'ল, সেই কথাটো স্বীকাৰ কৰিব লাগিব। আৰু তাতোতকৈ ডাঙৰ কথা যে নৰেন্দ্ৰ মোদীয়ে হাইটেকটো ইউজ কৰিছে, সেয়াটো স্বীকাৰ কৰিবই লাগিব, বিভিন্ন ধৰণৰ উন্নতমানৰ কাৰিকৰী কৌশল প্ৰয়োগ কৰিছে। কিন্তু তাতোতকৈ ডাঙৰ কথাটো হৈছে আমি চাব লাগিব যে প্ৰত্যেকখন নিৰ্বাচন
নির্বাচনী সময়ত প্রত্যেকটো সমষ্টিৰ কাৰণে বেলেগ বেলেগ ইস্যুয়ে কাম কৰিছে। অসমৰ সময়ত দেখা পোৱা গৈছিল ৰাহুল গান্ধী যেতিয়া আহিছিল বক্তব্য প্ৰদান কৰিছিল অসমৰ কোনো সাধাৰণ সমস্যাক লৈ পেলাই বক্তব্য প্ৰতিফলিত কৰিব পৰা নাছিল, কেৱল নৰেন্দ্ৰ মোদীক লৈ পেলাই তেখেতে বক্তব্য প্ৰদান কৰিছিল। কিন্তু যেতিয়া নৰেন্দ্ৰ মোদী আহিছিল অসমৰ ব্ৰহ্মপুত্ৰ সভ্যতাৰ পৰা আৰম্ভ কৰি নৰনাৰায়ণ চিলাৰায় শংকৰদেৱৰ সভ্যতালৈকে প্ৰকাশ কৰিছিলে, আপুনি চাব মই কেইটামান সমষ্টিৰ কথা ক'ব লাগিব। আজি আজমগড়ৰ নিচিনা সমষ্টি, আজমগড়ৰ নিচিনা সমষ্টিত অমিত শ্বাহে কৈছে যে আজমগড়ৰ নিচিনা সমষ্টিত ইছলামিক টেৰৰিজিম এটা হাবত পৰিণত কৰিলে। এই ব্যৱস্থাটোৱে কি কৰিলে, হিন্দু ভোটৰ এটা সম্পূৰ্ণৰূপে ধ্ৰুৱীকৰণ কৰি ভাৰতীয় জনতা পাৰ্টীক নিশ্চিতভাৱে সুবিধা প্ৰদান কৰিছে। ঠিক তেনেদৰে আপুনি চাব যে বাকী যিসমূহ সমষ্টি, উত্তৰ প্ৰদেশৰ যিটো আপুনি অযোধ্যাৰ যিটো সমষ্টি, এই সমষ্টিসমূহত ভাৰতীয় জনতা পাৰ্টীয়ে যে নিৰ্বাচনী প্ৰচাৰ চলাইছে, পিছৰ পিছে মঞ্চৰ পিছফালে ৰামৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে, এই ব্যৱস্থাটোৱে কি কৰিছে, হিন্দু ভোটৰ এটা সাংঘাতিক পৰায়ণ কৰিছে। এতিয়া মই কেইটামান কথা ক'ব লাগিব, খুব গুৰুত্বপূৰ্ণ কথা। ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ ক্ষেত্ৰত জনসংঘৰ প্ৰতিষ্ঠাৰ পৰা আৰম্ভ কৰি শ্যামাপ্ৰসাদ মুখাৰ্জীৰ সকলো কাৰ্যসূচীলৈকে তিনিটা আদৰ্শই আটাইতকৈ গুৰুত্বপূৰ্ণ স্থান প্ৰদান কৰিছে, যি আদৰ্শই সমগ্ৰ ভাৰতীয় ৰাজনীতিত বিতৰ্কৰ সৃষ্টি কৰিছে। প্ৰথম কথাটো হৈছে হিন্দু কোড বিল, যি বিলক লৈ পেলাই প্ৰভু দত্ত ব্ৰহ্মচাৰীয়ে এটা সময়ত জৱাহৰলাল নেহৰুৰ বিপক্ষে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে, আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত সেই বিলক লৈ পেলাই চাহবানুৰ গোচৰৰ মাজত কংগ্ৰেছৰ সাম্প্ৰদায়িকতাক লৈ তীব্ৰ প্ৰশ্ন উত্থাপিত হৈছিলে। এতিয়া যদি বিজেপিয়ে এবছলিউট মেজৰিটি লাভ কৰিছে, এই হিন্দু বিল কিন্তু বিজেপিয়ে প্ৰদান কৰিবৰ কাৰণে চেষ্টা কৰিব। মই পুনৰ আপোনাৰ ওচৰলৈ যাম, আপোনাৰ সৈতে আকৌ আলোচনা অব্যাহত থাকিব। কিন্তু আমি আকৌ পুনৰ মূল বিষয়টোৰ ওপৰলৈ গৈছোঁ, যাব বিচাৰিছিলোঁ। আমি যি মন্থনৰ যি প্ৰজেকশ্যন কৰিছোঁ তাৰ ওপৰত ক'ব বিচাৰিছোঁ। আমি কৈছিলোঁ যে যোৰহাটত কি হ'ব, যোৰহাটত কি হ'ব আমি 24 এপ্ৰিলত কি কৈছিলোঁ, এইবাৰ আপোনালোকক দেখুৱাব ওলাইছোঁ। যোৰহাট আসনখনতো একেধৰণৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত, এই তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত যেনেকৈ কংগ্ৰেছৰ বিভিন্ন নেতাই প্ৰতিজন প্ৰাৰ্থীক বিজয়ী কৰিবলৈ লাগিছিল, কিন্তু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত দেখা গৈছিল এই আটাইকেইটা সমষ্টিৰ এককভাৱে দায়িত্ব লৈছিল মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। কিন্তু তৰুণ গগৈয়ে সেই সময়ত আন নেতাসকলক সম্পূৰ্ণৰূপে অৱজ্ঞা কৰি নিজাববীয়াকৈ প্ৰাধান্য চলাইছিল আৰু নিজৰ নেতৃত্বতে প্ৰচাৰ চলাইছিল। কিন্তু যোৰহাটত দেখা গৈছে, আমাৰ তথ্য অনুসৰি বিজয়কৃষ্ণ খনিকৈ এইবাৰ পৰাজয় হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। অৰ্থাৎ যোৰহাট সমষ্টিটো আমি কামাখ্যা পাছত ৰাস্তা দিব বিচাৰিছোঁ। আমাৰ সমীক্ষা অনুসৰি যোৰহাট লোকসভা সমষ্টিটো কংগ্ৰেছে দখল কৰিম বুলি দাবী কৰি আছে, যদিও এইবাৰ যোৰহাট লোকসভা সমষ্টি বিজেপি দখলত হৈ কামাখ্যাত আছে দখল লৈ যোৱাৰ সম্ভাৱনা আছে। আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ যে আমি এই সমষ্টিটোত প্ৰকৃততে এইটো যোৰহাট লোকসভা সমষ্টিত আমি কি কি দেখা পাইছিলোঁ, যে কি কাৰণে এই সমষ্টিটোৰ পৰা সন্দিকৈ আৰু টাছাৰ মাজত সন্দিকৈ পৰাস্ত হৈ টাছা বিজয়ী হোৱাৰ সম্ভাৱনা আছে, যে সমগ্ৰ সমষ্টিটোত এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল দীৰ্ঘদিন ধৰি, বিজয় সন্দিকৈ আছে কিন্তু সন্দিকৈ কিমান কাম কৰিছে প্ৰশ্নৰ বিষয় হৈছে। এইটো এক নম্বৰ কাৰণ আছিল যে এই সমষ্টিটোত বিশেষকৈ বিজয়কৃষ্ণ সন্দিকৈৰ বিৰুদ্ধে সাংঘাতিক প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল, কংগ্ৰেছৰ তাত শক্তি থকা স্বত্বেও প্ৰতিষ্ঠান বিৰোধী ঢৌৱে কামাখ্যাত আছে সহায় কৰিছে বুলি আমি ভাবিছোঁ। আৰু হয়তো তাত সন্দিকৈ পৰিৱৰ্তে যদি আন এজন প্ৰাৰ্থীক থিয় দিয়াহেঁতেন, সেই প্ৰাৰ্থীগৰাকীয়ে যি প্ৰতিদ্বন্দ্বিতা কৰিলে তাৰ তুলনাত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিলে বিজয়কৃষ্ণ সন্দিকৈ। আমি এই সমষ্টিটোত লগতে দেখিছিলোঁ যে নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে এই সমষ্টিটোত কংগ্ৰেছৰ কোনো নেতাৰ সহযোগ নল'লে। তৰুণ গগৈ সম্পূৰ্ণ নিজাববীয়াকৈ এই সমষ্টিটোৰ দায়িত্ব লৈছিল। নিৰ্বাচনী প্ৰচাৰ অভিযান সময়ত গগৈৰ সৈতে আমি দেখা নাপালোঁ কোনো ধৰণৰ বেলেগ ধৰণৰ নেতাক, আন কোনো নেতাক তেওঁ দলীয় কোনো সতীৰ্থক নল'লে। এই নিৰ্বাচন এই সমষ্টিটোৰ পৰা সন্দিকক বিজয়ী কৰি অনাৰ কৃতিত্ব তৰুণ গগৈ হয়তো ল'ব বিচাৰিছিল, কিন্তু সেইটোৱে বুমেৰাং হ'ল বুলি আমাৰ সমীক্ষাই ক'ব বিচাৰে। আমি লগতে পাইছিলোঁ এই সমীক্ষাটোত, এই সমষ্টিটোত যোৰহাট লোকসভা সমষ্টিত, যে শিৱসাগৰ আৰু মৰিয়নীত বিসম্বাদৰ সন্মুখীন হৈছে বুলি কোৱা আমাৰ সমীক্ষাটোত কোৱা হৈছে। অৱশ্যে এটা কথা ঠিক যে মৰিয়নীত বিসম্বাদ নহ'লেও ইয়াৰ পূৰ্বেও যোৱাবাৰো এই সমষ্টিত কংগ্ৰেছতকৈ বিজেপি আগবাঢ়ি আছিল প্ৰায় 14-15 হাজাৰ ভোটত। গতিকে এইবাৰ এই সমষ্টিটোত যথেষ্ট ভোটত বিজেপি আগবাঢ়িব বুলি কোৱা হৈছে। শিৱসাগৰ বিসম্বাদৰ সন্মুখীন হৈছে বুলি কোৱা হৈছে। প্ৰণৱ গগৈক গগৈয়ে সম্পূৰ্ণ উপেক্ষা কৰিছিল, মুখ্যমন্ত্ৰী তৰুণ গগৈ বা বিজয়কৃষ্ণ সন্দিকৈ সম্পূৰ্ণ উপেক্ষা কৰিছিল। গতিকে প্ৰণৱ গগৈয়ে সম্পূৰ্ণৰূপে ইয়াত সহযোগ নকৰাৰ আমি দেখা পাইছিলোঁ। আমি এই সমষ্টিটোত দেখা পাইছিলোঁ যে ইয়াত ইয় ভোটাৰৰ বিতৃষ্ণা হৈছিল সন্দিকৈৰ বিৰুদ্ধে, তৰুণ গগৈৰ বিৰুদ্ধে নতুন ভোটাৰ সম্পূৰ্ণ বিতৃষ্ণা হৈছিল। নিৰ্বাচনী প্ৰচাৰ সময়ত দেখা গৈছিল যে বিজয়কৃষ্ণ সন্দিকৈ ধৰক বৰক খোজৰে মঞ্চলৈ আহে, মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে সেই পুৰণা ডাইলেক্ট দিয়ে, এইবোৰ কথাত ইয় ভোটাৰ অসন্তুষ্ট হৈছিল। আৰু এই ভোটাৰৰ সম্পূৰ্ণ ভোট ডেকা প্ৰতিনিধি কামাখ্যাত আছাৰ সন্মুখলৈ গৈছে। কামাখ্যাত জাত পাতৰ ৰাজনীতি এবাৰ নাই চলা, সকলো ভোট কামাখ্যাত আছাৰ সপক্ষে গৈছে বুলি, অধিকাংশ ভোট গৈছে বুলি আমাৰ তথ্যত পোৱা গৈছে। লগতে আমি যোৰহাটত দেখা পাইছিলোঁ আন এক তাৎপৰ্যপূৰ্ণ দিশ, যে এইবাৰ হিন্দু ভোটাৰৰ মাজত মোদী ঢৌৰ সৃষ্টি হৈছিল, প্ৰচণ্ড মোদী ঢৌৰ এটা সৃষ্টি হৈছিল। এই মোদী ঢৌৰ বাবেই এই ভোটখিনি কামাখ্যাত আছে পোৱাই অধিক সম্ভাৱনা আছে বুলি আমি সমক্ষেত্ৰত পাইছোঁ। গতিকে এনেবোৰ তথ্যৰ পৰা আমি দেখা পাইছিলোঁ যে কংগ্ৰেছৰ ভোট বেংক চাহ বাগিচাত এইবাৰ আঘাত হানিছে। ইয়াৰ পূৰ্বেও কামাখ্যাত আছে যেতিয়া প্ৰাৰ্থিত্ব পাইছিল চাহ বাগিচাত আঘাত আনিছিল, কিন্তু এইবাৰ যথেষ্ট সংখ্যক চাহ বাগিচাৰ ভোট সন্দিকৈ পৰিৱৰ্তে কামাখ্যাত আছাই পোৱাৰ তথ্য লাভ কৰা গৈছে। এনে অৱস্থাত এই আসনখন স্বাভাৱিকতেই
বিজয় কৃষ্ণ সন্দিকৈ হাতৰ পৰা কামাখ্যাতে দখল কৰাৰ সম্ভাৱনা প্ৰবল হৈছে যোৰহাট লোকসভা সমষ্টিৰ অধীনস্থ তিতাবৰ বিধানসভা সমষ্টি মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অধীনস্থ সমষ্টি মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নিজা সমষ্টি এইটো মই এক অনুষ্ঠানত কৈছিলোঁ এনে ধৰণৰ মোদী ঢৌ আহিছে যে তৰুণ গগৈ দেখুৱাওক যে তাৰ 5000ৰ অধিক ভোট লিড লৈ দেখুৱাওক সেই সমষ্টিটোৰ পৰা মই কৈছিলোঁ যে 25000 ভোট গগৈয়ে লিড ল'ব বুলি ভাবিছে কিন্তু মই তেতিয়াই প্ৰত্যাহ্বান জনাই কৈছিলোঁ গগৈয়ে সেই সমষ্টিৰ পৰা 5000ৰ অধিক ভোটত লিড লৈ দেখুৱাওক আজি যি ভোটৰ ফলাফল আহিল তিতাবৰ সমষ্টিত আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ কংগ্ৰেছে 44360টা ভোট পাইছে বিজেপিয়ে 39773 ভোট পাইছে অৰ্থাৎ কংগ্ৰেছে মাত্ৰ 4557টা ভোটত লিড দিছে অৰ্থাৎ মই কোৱাৰ ধৰণে তৰুণ গগৈয়ে 5000 ভোটৰ লিড দিব নোৱাৰিলে এই কথাটো সেই তেতিয়াই মই কৈছিলোঁ গগৈ সাহস আছে যদি তেওঁ তাত 5000 ভোটৰ লিড লৈ দেখুৱাওক কিন্তু দুখৰ বিষয় আজি যি ওলাল ফলাফল তাত দেখিল যে তৰুণ গগৈয়ে তেওঁৰ নিজৰ সমষ্টিত কেৱল মাত্ৰ 4587টা ভোট কংগ্ৰেছ পাৰ্টীগৰাকীক লিড দিলে এইবাৰ আহিলোঁ আমি আন এক প্ৰসংগ কলিয়াবৰ কলিয়াবৰত আমি বাৰে বাৰে কৈছিলোঁ যে মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ জিকিব বহুতে সুধিছিল যদি মোদীৰ ঢৌ আছে তেনেহ'লে মোদীৰ ঢৌত গৌৰৱ গগৈ উঠি নাযায় কিয় আমি আৰু ব্যাখ্যা আগবঢ়াইছিলোঁ যোৱা 24 এপ্ৰিলতেই কি কৈছিলোঁ এইবাৰ পুনৰ দেখুৱাব লাগিছোঁ আপোনালোকক